ইপিনে কৈতিহাসিক কিখনৰ সাক্ষী হবলৈ গৈছে অসম সুৰান্ত এনআৰচি সন্দৰ্ভত এইদৰে মন্তব্য কৰিলে আছুৰ সাধাৰণ সম্পাদক লুৰিণ জ্যোতি গগৈয়ে এনআৰচিক অসম আন্দোলন আৰু আছুৰ দীৰ্ঘদিনীয়া দাবীৰ ফচল বুলি অভিহিত কৰে আছু নেতাগৰাকীয়ে আৰু তেওঁৰ সৈতে আমাৰ সাংবাদিক বিকাশ শৰ্মা আছে বিকাশ শৰ্মাই আমাক অধিক খবৰ দিব হয় মাজত মাত্ৰ আৰু কিছুক্ষণ বাকী তাৰ পিছতে প্ৰকাশ পাব ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী ইতিমধ্যে রাজ্যর বিভিন্ন প্রান্তত যখন লোক আছে তেওঁলোকৰ মাজত ব্যাপক উৎসুকতা তেওঁলোকৰ মাজত উৎকণ্ঠা কি হব কার নাম সোমাব কার নাম কর্তন যাব এই সকলোবোৰ জানিবৰ বাবে আমি উপস্থিত হৈছোঁ সদ অসম ছাত্র সন্থাৰ সাধারণ সম্পাদক লুৰিণ জ্যোতি গগৈ আমাৰ লগত আছে আৰু মাত্ৰ কেইটামান খন বাকী তাৰ পিছতে চূড়ান্ত নাগৰিকপঞ্জী প্ৰকাশ পাব গতিকে কেনেকুৱা ধৰণৰ আশা প্ৰত্যাশা হয় কিছুক্ষণ বাকী আছে এটা ঐতিহাসিক মুহূৰ্তৰ কাৰণে আৰু জাতিৰ এই অত্যন্ত গুৰুত্বপূৰ্ণ যিটো সমস্যা বিদেশী নাগৰিকৰ স্থায়ী সমাধানৰ পথ এই পথ বিচাৰি কৰা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়াৰ সমাপনৰ দিশে অগ্ৰসৰ হৈছে বা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী প্ৰকাশ হ'বলৈ আৰু কিছু সময় বাকী আছে আমি অত্যন্ত আশাবাদী আৰু প্ৰথমৰ পৰাই আমি এই কথা কৈ আহিছিলোঁ যে যিহেতু উচ্চতম ন্যায়ালয়ৰ তদাৰকৰ নিৰ্দেশনাত এই কাম চলিছে গতিকে এই বিষয়টোত উচ্চতম ন্যায়ালয়ে ন্যায় দিব যিহে যি কথা ৰাজনৈতিকভাৱে সমাধান নহ'ল সেই কথা আজি ন্যায়ালয়ৰ মজিয়াত আজি সমাধান হ'বলৈ আগবাঢ়িছে কাৰণ ৰাজনৈতিকভাৱে হোৱা হ'লে অসম আন্দোলনৰ পটভূমিতে এই ঘটনা হোৱা হ'লে এই যিটো সমস্যা বিদেশী নাগৰিকৰ সমস্যাৰ যিটো জটিলতা আৰু যিটো গভীৰতা ইমান বৃদ্ধি নহ'ল হ'লে গতিকে আমি অত্যন্ত আশাবাদী এখন বিদেশীমুক্ত আমি ত্ৰুটিহীন ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী পাম যিখন জাতীয় জীৱনৰ কাৰণে গুৰুত্বপূৰ্ণ দলিল হিচাপে পৰিগণিত হ'ব যিসকল ভূমিপুত্ৰ নাম ইয়াত অন্তৰ্ভুক্ত নহয় তেখেতসকলক আপোনালোকে কিদৰে সহায় আগবঢ়াব নিশ্চয় সহায় কৰিব লাগিব চাওক খিলঞ্জীয়া মানুহ ভূমিপুত্ৰ বা ভাৰতীয় যিসকল নাগৰিক আছে কাৰণ এইখন স্বদেশীসকলৰ নাম তালিকা ভাৰতীয় মানুহৰ নাম তালিকা আৰু ভাৰতীয়সকলক তেওঁলোকৰ ভৱিষ্যত সুৰক্ষিত কৰাই যিটো দায়িত্ব বিদেশী আগ্ৰাসনে যেনেকৈ ৰাষ্ট্ৰখনলৈ ৰাষ্ট্ৰখনৰ সাৰ্বভৌমত্বলৈ ভাবুকি আনিছে যেনেকৈ ভৌগোলিক অখণ্ডতাৰ প্ৰতি ভাবুকি আনিছে এই গোটেই কথাটোৰ আশু সমাধানৰ কাৰণে ভাৰতীয় গণতন্ত্ৰত এই গোটেই বিদেশী প্ৰৱজনৰ সমস্যাটোক স্থায়ী সমাধান কৰিবৰ কাৰণে এই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণ অত্যন্ত প্ৰয়োজন আছিল গতিকে যিসকল স্বদেশী মানুহৰ যিসকল ভূমিপুত্ৰৰ নাম কৰ্তন হ'ব তেওঁলোকক আমি সকলোৱে সহায় কৰিব লাগিব তেওঁলোকৰ ওচৰত আছোঁ তেওঁলোকে শংকাত থাকিবলৈ নালাগে তেওঁলোকে চিন্তাত থাকিব নালাগে আইনী সাহাৰ্য সকলোৱে দিব আৰু তেওঁলোকৰ লগত থাকি তেওঁলোকক সহায় সহযোগিতা কৰি আমি সকলোৱে তেওঁলোকৰ নাম যাতে সন্নিৱিষ্ট হয় সেই ক্ষেত্ৰত আমি ফলপ্ৰসূ আৰু শক্তিশালী ব্যৱস্থা নিশ্চয়কৈ গ্ৰহণ কৰিম সৰু অসম ছাত্ৰ সন্থাৰ এক দীৰ্ঘদিনে আন্দোলনৰ ফচল বুলি ক'ব পাৰি নেকি এইখন চাওক আমি ছাত্ৰ সন্থাই আৰম্ভণিৰে পৰা এই বিষয়টোৰ দাবী আমি উত্থাপন কৰি আহিছিলোঁ আৰু অসম আন্দোলনৰ মূল পটভূমি আছিল কি বিদেশী অবৈধ বিদেশী নাগৰিকৰ ব্যাপক প্ৰব্ৰজন আৰু অসমৰ এই বিদেশী নাগৰিকৰ ভয়াৱহতাটোৰ প্ৰতি লক্ষ্য ৰাখিয়ে 1951 চনত কেৱল মাত্ৰ ভাৰতবৰ্ষৰ ভিতৰতে অসমত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী তৈয়াৰ কৰা হৈছিল আৰু সেইকাৰণে প্ৰথমৰ পৰা 1980 চনত তেতিয়া স্মাৰক পত্ৰৰ যোগেদি আমি প্ৰধানমন্ত্ৰীক এই বিষয়টো ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ কাৰণে আমি দাবী জনাইছিলোঁ কাৰণ 1951 চনৰ হোৱাৰ পাছত 10 বছৰৰ মূৰে মূৰে উন্নীতকৰণৰ এটা তেওঁলোকে প্ৰতিশ্ৰুতি অসমৰ জনগণক দিছিল যদিও 10 বছৰৰ মূৰে মূৰে তেওঁলোকে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ ব্যৱস্থা নকৰিলে 1980 চনত আমি স্মাৰক পত্ৰ দি দাবী উত্থাপন কৰিছিলোঁ তাৰ পৰৱৰ্তী পৰ্যায়ত ইয়াৰ মডেলটি কেন্দ্ৰীয় চৰকাৰ হাতত অৰ্পণ কৰা হৈছিল আৰু অসম চুক্তি সম্পাদনৰ পিছতো কেন্দ্ৰীয় গৃহমন্ত্ৰী প্ৰধানমন্ত্ৰীৰ স্তৰত হোৱা আলোচনা গৃহ বিভাগৰ বিভিন্ন বিষয়াৰ স্তৰত হোৱা আলোচনাত এই বিষয়টো সজোৰে উত্থাপন কৰা হৈছে বিভিন্ন সময়ত তেওঁলোকে পইচা দিয়াৰ কথা তেওঁলোকে ঘোষণা কৰিছে প্ৰথম NRCখন 1951 চনৰ NRCখন প্ৰিজাৰ্ভ কৰাৰ নামত পৰৱৰ্তী দিনত ইয়াৰ মডেল প্ৰজেক্ট কৰাৰ নামতো পইচা আবণ্টন দিয়াৰ কথা ঘোষণা কৰা হৈছিল তাৰ পৰৱৰ্তী পৰ্যায়ত ৰাজনৈতিক আলোচনাত ৰাজনৈতিক সিদ্ধান্তত 2005 চনৰ প্ৰধানমন্ত্ৰীৰ স্তৰত হোৱা আলোচনাতো মডেল দুটা প্ৰজেক্ট তেওঁলোকে কৰিবৰ কাৰণেও চিন্তা চৰ্চা কৰি ধনৰ আবণ্টন দিছিল কাম কাজো আৰম্ভ হৈছিল প্ৰতিক্ৰিয়াশীল সাম্প্ৰদায়িক শক্তিয়ে সেই কামতো বাধা দিছিল অৰ্থাৎ এই দীঘলীয়া পৰিক্ৰমাত ছাত্ৰ সন্থাৰ আৰম্ভণিৰে পৰা 1951 চনৰ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীখন যে উন্নীতকৰণ কৰিব লাগে আমাৰ অসমত থকা বৈধ ভাৰতীয় নাগৰিকৰ নামৰ এখন যে তালিকা আমি সকলোৱে পাব লাগে এই কথাটো আমি উল্লেখ কৰিছিলোঁ আৰু সেইকাৰণে সেই বিষয়টোক লৈ আমি ছাত্ৰ সন্থাই আজিও আমাৰ চিন্তা আমাৰ সংগ্ৰাম অব্যাহত ৰাখিছোঁ মূল লক্ষ্য বিদেশীমুক্ত ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী অসমৰ জাতীয় জীৱনৰ সুৰক্ষিত ভৱিষ্যতৰ কাৰণে আমাক লাগে বিকাশ শৰ্মা আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ আৰু মাত্ৰ কেইটামান ক্ষণ পুৱা 10 বজাৰ লগে লগে প্ৰকাশ পাব পূৰ্ণাংগ NRC অসমৰ ইমূৰৰ পৰা সিমূৰলৈ আমাৰ সাংবাদিকসকল সাজু হৈ আছে প্ৰতি মুহূৰ্তৰ খবৰ দিবলৈ এটা চমু বিৰতি লৈছোঁ বিৰতিৰ পিছতে আহি আছোঁ।